সুস্মিতা বিউটি এজ স্পাৰ্কল চেনেললৈ স্বাগতম জনালোঁ। মোৰ কিছুমান ফ্ৰেণ্ডছৰ ৰিকুৱেষ্ট আছিলে যে পুৰণা কুৰ্তা বা চেলোৱাৰ কেনেকৈ নতুন ধৰণে পিন্ধিব পাৰি। চ' তাৰ ওপৰত মই এটা নতুন ভিডিঅ' বনাইছোঁ। আশা কৰোঁ আপোনালোকে চাই নিশ্চয়কৈ ভাল পাব। চ' আহকচোন চাওঁগৈ ভিডিঅ'টো কেনেকুৱা হৈছে। লুক নাম্বাৰ 1, এইটো এটা শ্বৰ্ট ফেয়াৰ কুৰ্তা নি লেন্থৰ আছিল। তাৰ চাইজ স্লিট নাছিল, চ' বহুত চাইজ মই চাইজ স্লিট কৰি দিলোঁ আৰু ব্ৰকেট ফেব্ৰিক এটা আনি তলত লগাই লং কৰি দিলোঁ। আৰু তাৰ লগত মই এযোৰ পম লগোৱা চেণ্ডেল পিন্ধিছোঁ, পিংক লেগিংছ পেয়াৰ আপ কৰিছোঁ আৰু কুন্দন লগোৱা বেংগলছ পিন্ধিছোঁ। আৰু কুন্দন থকা ইয়েৰিংছ তাত গ্ৰীণ পাৰ্লছ লগোৱা আছে, চ' মোক গ্ৰীণ ক্লাটছৰ লগত মেচিং হৈ গৈছে। আৰু পিংক চান্দেৰী চিল্ক এখন দুপাট্টা লৈছোঁ কাৰণ কুৰ্তাটোত পিংকো আছে, চ' মেচিং হৈ গৈছে। আৰু মই এটা বেজ কালাৰ জেকেটো পিন্ধিছোঁ, চ' আপোনালোকেও তেনেকৈ ট্ৰাই কৰি চাব পাৰে, ভাল লাগিব। লুক নাম্বাৰ 2, ব্লেক কুৰ্তা। এইটো তাক চাইড স্লিট কৰি দিলোঁ আৰু তলত ব্ৰকেট ফেব্ৰিক লগাই এটা লং কুৰ্তা বনাই ল'লোঁ। আৰু তাৰ লগত এটা বেজ কালাৰ ক্লাছ লৈছোঁ, তাত পিংক কালাৰ এম্ব্ৰইডাৰী কৰা আছে। কুৰ্তাটোতো পিংক আছে, চ' মেচিং হৈ গৈছে। আৰু তাৰ লগত চিলভাৰ অক্সিডাইজ ঝুমকা আৰু চিলভাৰ বেংগলছ পিন্ধিছোঁ কাৰণ এম্ব্ৰইডাৰীটোত চিলভাৰ আছে। আৰু এটা নোজ পিন লগাইছোঁ আৰু এইযোৰ ব্ৰাউন জুটিছ পিন্ধিছোঁ আৰু এইটো এটা কমপ্লিট লুক হৈ গৈছে। লুক নাম্বাৰ 3, এযোৰ বহুত পুৰণা মেখেলা চাদৰ আছিল, গাড়ী দিয়া কাপোৰ হয়। মই তাৰ পৰা এটা শ্বৰ্ট কুৰ্তা আৰু প্লাজো বনাইছিলোঁ, বহুত বছৰ পিন্ধিলোঁ। তাৰপিছত বৌ লগা হ'ল, চ' কুৰ্তাটো ফ্ৰণ্টটো অ'পেন কৰি জেকেট বনাই পেলালোঁ আৰু পাইপিং লগালোঁ ছাইডবোৰত আৰু তলটো ব্ৰকেট ফেব্ৰিক লগাই লং কৰি পেলালোঁ আৰু হাত দুখনত দুটা পটি লগাই দিলোঁ। প্লাজোটো একো চেঞ্জ কৰা নাই আৰু তাৰ লগত এটা ৰেড কুৰ্তা বনাই ল'লোঁ। আৰু মই এই আউটফিটটোৰ লগত ইয়েৰিংছ, নেকপিচ আৰু ফিংগাৰ ৰিং পাৰ্লৰ পিন্ধিছোঁ আৰু ইয়াৰ লগত এযোৰ জুটিছ পিন্ধিছোঁ। এটা ৰেড ক্লাচ এণ্ড গল্ডেন মিক্স ক্লাছ লৈছোঁ, মোৰ কুৰ্তা আৰু জুটিছযোৰৰ লগত মেচিং হৈ গৈছে। লুক নাম্বাৰ 4, এই টপটো এযোৰ বহুত পুৰণা চেলোৱাৰ চুৰ্ণিৰ পৰা বনোৱা হৈছে। চুৰ্ণিখন জৰ্জেট কাপোৰৰ আছিল আৰু ছাইডবোৰত প্ৰিণ্ট আছিল। মই নেট কাপোৰ এটা কিনি হাতত লগালোঁ আৰু প্ৰিণ্ট কাপোৰটো অলপ হাতত আৰু টপটোত লগাই দিলোঁ আৰু ভিতৰত এটা ব্লেক লাইনিং লগাই দিছোঁ। কাপোৰটো অলপ ট্ৰেন্সপাৰেণ্ট হয় আৰু তাৰ লগত ব্লু জিন্স পেয়াৰ কৰিছোঁ আৰু চিলভাৰ ইয়েৰিংছ আৰু ব্ৰেচলেট পিন্ধিছোঁ। এটা বাউন্সিং বেগ লৈছোঁ আৰু এটা পাৰ্টিত লগাইছোঁ চুলিত। আপোনালোকৰ যদি তেনেকুৱা ভাল চুৰ্ণি আছে এনেকৈ টপ বনাই ল'ব পাৰে। লুক নাম্বাৰ 5, এই কুৰ্তিটো একচুৱেলি চিকেন কাৰী চেলোৱাৰৰ পৰা বনোৱা হৈছে। কুৰ্তি চাইজত কাটি তলটো চিলাই দিছোঁ আৰু ছাইড দুটা স্লিট কৰি দিছোঁ। হাত দুটা স্লিভলেছ বনালোঁ। তাৰ লগত হোৱাইট জিন্স পিন্ধিছোঁ কাৰণ এম্ব্ৰইডাৰীবোৰ হোৱাইট হয় আৰু গল্ডেন ইয়েৰিংছ আৰু গল্ডেন ৱাচ পিন্ধিছোঁ। ব্ৰাউন জুটিছ এযোৰ পিন্ধিছোঁ আৰু ব্ৰাউন স্লিং বেগ এটা লৈছোঁ। জুটিছযোৰৰ লগত মেচিং হৈ গৈছে। And that's all for today. আকৌ লগ পাম, বাই।